গিত মটলিয়া হৈ কেবাজনো বাপৰুৱাক জধে মধে মারপিট কৰি হাতৰ পৰা মোবাইল আৰু পকেটৰ পৰা টকা পইচা লৈ উঠাও হয় মালিক আমি দরকার হলে মালিকক উলিয়াই দিম ইহতবুল মাক বাপেকৰ সমাজৰ কলংক এনেকুৱা ধৰণৰ লৰা ছোৱালীক ভাড়াঘৰত বা পিজিত থৈ মালিকৰ বোজা নবৰাব তুমিও মানে কি কথাবোৰ ভাবা নহয় আজিৰ দিনতো এই ভূত প্ৰেত বেজ বেজালি বিশ্বাস কৰানে কি কথা কোৱা মুন মই এই হাতিমুৰিয়া আমিতো পাৰ্মানেণ্ট ভাড়াতীয়া ভাড়াতীয়া আপোনালোক ভাল ন এমাহ ভাড়া দিয়ে তিনিমাহলে ভাড়া দিয়াৰ কোনো খা খবৰ নাথাকে কথা কবলৈ আহিছে আমি মালদাৰ পাৰ্টি বিচাৰিছো তোৰ আজি পইচা খৰচ নকৰ ওৰা দালাল লগাই দিয়া দালাল দালাল আজিকালি উইডাউট দালালত আকো নহয় ওৰা তুমি এই ডাক্তাৰৰ তাতে যদি ৰোগী আনা তাতো দালাল লগোৱা তোমাৰ উকিলক কেছ আন দিয়া তাতো তোমাৰ দালাল বা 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 বাছষ্টেণ্ডত তোমাৰ সেই পেচেঞ্জাৰ আন দিয়া তোমাৰ তাতো দালাল লগৈ তোমাৰ সেই হোটেলত তোমাৰ সেই গ্ৰাহক আন দিয়া তাতো তোমাৰ দালাল লগৈ মুঠতে দালালৰ ইমান উৎপাত হৈছি তুমি মহাভাৰত ৰামায়ণ পঢ়ি তুমি শেষ কৰি দিবা তথাপিও তোমাৰ দালালৰ উদাহৰণ শেষ নহয় আজি দিনটো ভালে ভালে নাচব আন পাইছো হা কিয় তোমাক সেই বিনা পইচাত যে বহুত এডভাইচ কৰিলো হয় নেকি কথা যে কয় আৰু হ'ব তাহাঁতৰ দুখ কৰি থাকিব নালাগে মই তাত যাওঁ মনটো অলপ ফূৰ্তি কৰি থাকাচোন ফূৰ্তি কৰি থাকিলে মানুহ এনজয় হৈ থাকিব কলিতাদাই কথাটো কিন্তু ঠিকেই কৈছে দালাল লগাই চাব পাৰি কিন্তু দেউতাক কথাটো কৈ চাম সেইজনক কৈ কিডাল হ'ব গৈ থৈ সদায় একেটাই হ'বগৈ মই ভাড়াঘৰখনৰ কাৰণে শেষত কিবা এটা কৰিব লাগিব আৰু ফাইনেলি শুনিছনে ন মই কৈছোঁ বুলি কচোন কমলা কাকতীয়ে কৈছোঁ বুলি ক হেমন্ত কাকতীৰ ৱাইফ বুলি ক তখুত কি ধৰিলে মই একো নকতে ধৰিলে হয় নেকি বাছনি কি কৈছে কি কৈছে সুধচোন সুত কি কৈছে সুত আহিম বুলি কৈছে কেতিয়া আহিব সুধচোন তই সুধচোন আই এছ এলৰ খেলৰ দিনা ঠিক আছে হ'ব মই মুনক কৈ থ'ম নহয় তই খালি বাছত উঠাই দিবি দেই মোনে লৈ আহিবগৈ মোনে লৈ আহিব হ'ব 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 ঠিক আছে দে হ'ব হেৰি ভাল খবৰ এটা বুজিছেনে কামটো হৈ গ'ল বুজিছে ইমান সহজতে যে হ'ব মই ভবাই নাছিলোঁ বুজিছেনে হয় বঢ়িয়া ইমান সহজে কামটো হ'ব বুলি মই ভবা নাছিলোঁ এতিয়াহে ৰিলেক্স লাগিছে দেই আৰা একো চিন্তা নাইতো নাইতো কমলা হৌকা ধৰা হয় দেখিলে কিমান সহজতে কামটো কৰি দিলোঁ এহে জানো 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 ইমান বছৰে তোমাৰ কিমান কামাল দেখিলোঁ একচুৱেলি কি কাম হৈ গ'ল বাৰু কি আপুনি যে কামটো হৈ গ'ল কাৰণে ৰিলেক্স হ'লোঁ বুলি ক'লে কিয় তুমি কৈছা যেতিয়া আৰু মই ৰিলেক্স নহয় পাৰোঁনে এই হ'ব হ'ব তেল মাৰিব নালাগে শুনক নদাই বেজ আহিম বুলি কৈছে মই কোৱাৰ লগে লগেই ক'লে নহয় আহিম বুলি আৰু কি জানে নাই বেজে তাতেই ধৰিছে সেইকাৰণে ক'লে চিধাই আহিম বুলি বেজে কি ধৰিলে বাৰু হেৰি কোনোবাই কিবা কৰিছে পূৰা খাতিৰদাৰি কৰিব লাগিব বিৰাট প্ৰমাণী বেজ বুজিছে নাই এতিয়া কোনদিনা আহে মুনক টিকট এটা কৰিবলৈ ক'ব লাগিব টিকেট কিয় টিকেট আই এছ এলৰ আকৌ নৰ্থ ইষ্টৰ বিৰাট ভক্ত গুৱাহাটীলৈ আহিব খেলো চাব আৰু আমাৰ কামটো কৰিব আচ্ছা খেল চাবলৈ গুৱাহাটীলৈ আহিব আমাৰ কাম কৰিব নহয় তেওঁ গুৱাহাটীলৈ আমাৰ কামটোৰ কাৰণেই আহিব আৰু কামটো হৈ যোৱাৰ পিছত খেল চাব চাব কিন্তু দেই একদম খেলি মেলি নকৰিব মই কৈ দিলোঁ খুব পাৱাৰফুল মানুহ নদাই বেজ যদি বেজালি কৰিবলৈ হয় নহয় পাব মছলা কৈ দিলোঁ আপোনাক মই অমুন মুন শুনিয়ে ভয় লাগিছে নেদেখা ভাওজুৰি গুচি গ'ল যে মন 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 অহ
আঙ্কল মই আপোনাক দেখাই নাপালো নহয়, মই মানে বিৰাট বিজি হৈ আছো জানেনে। ৰ'বাচোন, যিমানে বিজি নাথাকা কিয় ডাঙৰ মানুহক দেখিলে মাত বোল কৰিব লাগে। ঔৰা, মাত বোল কৰিবলৈ পইচা খৰচ কৰিব নালাগে নহয়, বুজিছে? আজিকালি ল'ৰা ছোৱালীয়ে ডাঙৰক সন্মান কৰিব নজনা হ'ল। এ হ'ব, নেদেখিলোঁ কাৰণেহে ভুল হৈ গ'ল আৰু। দিয়ক আহিছোঁ, দিয়ক। ভাল বাৰু, বা যোৱাই নে? ৰ'বাচোন ৰ'বা, এই গাৰ্লছৰ পি জি খোলা বুলি শুনিছিলোঁ, কি হ'ল, বন্ধ কৰিলাই নেকি? চে, ময়ো খবৰ কৰিবলৈ যাবলৈ নহ'ল নহয়, কেওঁত অৱশ্যে গৈছিল, মই যাব নোৱাৰাৰ কাৰণে মনটো বেয়াই লাগি আছে, বুজিছেনে? অ' আংকল, আমাৰ ঘৰত গাৰ্লছ পি জি খুলিছোঁ, তালৈ আপুনি যাব নোৱাৰিলে, তাতে আকৌ আমি বেয়া পাবলগীয়া কিটো আছে? হয় মানে ওচৰ চুবুৰীয়া কিয় হৈছোঁ, হয়নে? সুখে দুখেহে ওচৰ চুবুৰীয়া। হয় হয়, তোমাৰ দেউতাৰে পি জি খুলিম বুলি ভবাৰ কাৰণে মই বৰ ভাল পাইছোঁ। অৱশ্যে ময়ো এটা পি জি খুলিম বুলি ভাবি আছোঁ। হয় নেকি? হ'ব দিয়ক, যেতিয়া খুলিব তেতিয়া ক'ব, এতিয়া আহোঁ। বিৰাট বৰ বিজি হে, এই আই এছ এলৰ টিকেটৰ কাৰণে লাইন পাতিব লাগে, এটা যেনে তেনে গোটাবই লাগিব। ফুটবলৰ প্ৰতি বৰ ধাউতি যেন পাইছোঁ। হে, মই নাচাওঁ, আমাৰ পুৰণা গাঁৱৰ পৰা নদাই বেজ আহিব, ফিজ একো নলয় বোলে, আই এছ এলৰ টিকেট এটা দি দিলেই হ'ল। বেজ, আই এছ এলৰ টিকট, বেজক টিকট লাগে? তাৰমানে নৰ্থ ইষ্টক জিকাবৰ কাৰণে বেজৰ সহায় ল'বলগীয়া হ'ল নেকি? কিনো কথাবোৰ কয় নহয়, একো নুবুজে নেকি? বুজিবলৈ কিডাল আছে? বেজে খেলৰ টিকট বিচাৰিছে, বেজে তাত কিডাল কৰিব? আৰে কি কথা কয়, হে, নদাই বেজ কি বেলেগ গ্ৰহৰ প্ৰাণী নেকি? আই এছ এল চাব আকৌ। অ' আংকল, বিৰাট ডাঙৰ বেজ। অ' কেলে, আমাৰ ভাড়াঘৰখনৰ বিৰাট খেলিমেলি হৈ থকা নাই জানো, সেইবোৰ ঠিক ঠাক কৰিবলৈ আহিব মানে। আচ্ছা, ডাঙৰ বেজ, ডাঙৰ বেজ কেতিয়া আহিব হে? তেওঁ নেক্সট গুৱাহাটীত যিদিনা আই এছ এল আছে সেইদিনা আহিব। অ' আংকল, মই এতিয়া যে টিকেট কাটিবলৈহে গৈ আছোঁ, এটা কথা কওকচোন আংকল, আপোনাৰ কোনোবা ভাল দালাল চিনাকি আছে নেকি? দালাল চিনাকি মানে, আছে আছে। আংকল, আপোনাৰ লগত মই কথা পাতি আছোঁ, এতিয়া খালি আহোঁ দেই। দাৰা দিদি, দাৰা দাৰা দাৰা, হে ভগৱান, পাওঁ পাওঁ হওঁতেই বন্ধ হৈ গ'ল নহয়, আজি কিবা এটা কৰি দিবা আৰু, হে ভগৱান। ঐৰা, কি হে ভগৱান, হে ভগৱান কৰি আছা, হে মই একো বুজি পোৱা নাই, ভগৱানে কৰিব বুজিব? আপুনি ভগৱানতকৈ ওপৰত নেকি? আপুনি নুবুজিলে বুলি ভগৱানেও নুবুজিব নেকি? ল'ৰাটো গোটেই দিনটো থিয় হৈ আছে, আৰু আপোনাৰতো একো খবৰেই নাই, ইয়াত বহিহে আছে, আপোনাৰতো অকণো চিন্তা নাই? ঐৰা, মোনে কিহৰ এনে লাইন পাতিছে যে মই চিন্তা কৰি মৰিম? হেৰি, আপুনি কি মানুহ বাৰু কওকচোন, এইকেইদিন গুৱাহাটীত ল'ৰা বুঢ়া ডেকা ডেকেৰী সকলোৱে কিহৰ কাৰণে লাইন পাতি আছে, আপুনি গম নাপায়? নাপাওঁ, আগতে কেৰাচিন তেলৰ কাৰণে লাইন, এতিয়া গেছৰ কাৰণে, বা লাইটৰ বিলৰ কাৰণে লাইন কৰোঁ, মোনে নিশ্চয় সেইবিলাক কাৰণে লাইন কৰা নাই। কেলৈ, মই আপোনাক কোৱা নাছিলোঁ জানো দুদিনমানৰ পিছতে এই নদাই বেজ আহি আছে, নদাই বেজক আই এছ এলৰ টিকট লাগিব, কোৱা নাছিলোঁ? অ', ফুটবল খেলৰ কাৰণে লাইন কৰিছে? অঁ, সেইদিনাখন বদলেট অফি হৈ গ'ল, ক'তা কোনেও দেখোন টিকেটৰ কাৰণে লাইন কৰা নেদেখিলোঁ। হেৰি, আই এছ এল হয়, এই মানুহটোক মানে যেতিয়া নুবুজো বুলি ভাবে নহয়, বুজাই একো লাভে নাই। হেৰি চাওক, আমাৰ ভাগ্য নদাই বেজৰ ওপৰত এতিয়া নিৰ্ভৰ কৰিছে, তেওঁ বান্ধ খুলি দিলেহে কিবা এটা হ'ব। আৰু শুনক, আপুনিতো অফিচলৈ নাযায়, গতিকে ঘৰটোৰ চাৰিওফালটো অকণমান চাফা কৰক, একদম ধুনীয়াকৈ পৰিষ্কাৰ কৰক, ময়ো কিবা কিবি অলপ বনাই লওঁ, খোৱাব লাগিব নহয় মানুহটোক। শুনিছে নাই মই কি কৈছোঁ? আপুনি গম নাপায় নহয়, নদাই বেজ সাংঘাতিক প্ৰমাণী, ফু মাৰি লৰচৰ কৰিব নোৱাৰাকৈ একে জেগাতে বহুৱাই থৈ দিব, গম পাব তেতিয়া আপুনি। ঔৰা, তোমাৰ নদাই বেজ যদি ইমান পাৱাৰফুল, তাক ভাৰত পাকিস্তানৰ সীমালৈ পঠিয়াই নিদিয়ে কিয়? সন্ত্ৰাসবাদী কেইটাক ফু মাৰি জেগাতে বহুৱাই থব, কথা ক'ব আহিছা? না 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 না, ক'বতো নোৱাৰি, দুদিনমান পিছত দেখিবা কোনোবা এটা টিভি ষ্টেচনত বহি ৰাইজৰ প্ৰশ্নৰ উত্তৰ দি আছে, পাত খাওক, ঘাঁহ খাওক, হেন খাওক, টেন খাওক, টেন খাওক, টেন খাওক, হেনে তেনে চব খাওক। আপোনাৰ কথাই ভাবি আছিলো,
কথা কবলৈ আহিছে হা? কলিতাক দম দি কথাৰ পৰা পলাবলৈ আহিছে হা? মই পি জি খোলোতে গম পাইছো নহয়। অ' কলিতা, আমাৰ মুনক দেখিছিলা নেকি বাৰু? ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেলছো কিচমিচ বেলেটেলো অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মচালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকি অৰ নাথিং ৱাইল্ডষ্টোন কোড টিভিএছ এক্সেল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মচালা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন আপুনি মোৰ ঘৰলৈ আপুনি মোৰ ঘৰলৈকে কৈ কৈ যে মুখৰ এক্সপ্ৰেছনটো বেলেগ কৰি দিলি কথাটো কি বৰণি আপুনি আপোনাৰ কুলিজাতকৈ আপোন বুলি ভাবিব হেই সিরিয়েল মিখাত দিয়া নিচিনাকে এটা কথাকে কে ৰিপিট কৰি আছা ঐ হা সমাধানটো কও শুনক কাকতি ঘৰলৈ নদাই বেজ আহি আছে বিৰাট ডাঙৰ বেজ মই কথা পাতিম বৰ্ম এটা মন্ত্ৰতে ফ্লেট কৰি দিব কি ফ্লেট কৰি দিব তিৰি দূৰপেৰে হে আতৰাই আনিব লাগে হা মোৰ নিচিনা ইমান ধুনীয়া তিৰি থাকোঁতে সি ফোনত বেলেগৰ লগত কথা পাতে হ'ব হ'ব আপুনি চিন্তা কিয় কৰিছে মই আছো নহয় মই থাকিলে আপুনি বৰ্মৰ কথা পাহৰি যাব নদাই বেজৰ লগত তই কথা পাতিব নালাগে মই যাম আচ্ছা তোৰ বৰাণীক মাতচোন তেতিয়াৰে পৰাই মই এটা পাৰি আছো বৰাণীৰ লগতনো কিয় কথা পাতিব লাগে মোৰ লগত পাতক এই নাপাতক মতা মানুহ মিশাক একো বিশ্বাস কৰিব নোৱাৰে বৰাণীক মাত নাই নহয় বিউটি পাৰ্লাৰলৈ গৈছে আহোঁতে পলম হ'ব হ'বলা দেখিছা এই বৰাণী নাই কাৰণে তাৰ মুখেদি ৰসগোল্লাৰ ৰস ওলোৱা দি মিঠা মিঠা কথা ওলাইহে আছে তোকো নদাই না ভদাই অজাতক লগ ধরি একেবারে বরানি ফ্লেট করে দিবা কবা লাগিব ঐ মই যাং দে এ বরা রসুন র এ কাকুতির ঘরত অজা হা কথা তো হসা না এই মই কব নোৱাৰো মোৰ এই কাম আছে মিছা মিছি সময় নষ্ট কৰিলু দে একে সব একে অজাতক মই লগ ধরিবাই লাগিব যাং মই হেৰি সি যে আহি নাপালেহি এতিয়াও ৰাতিপুৱাৰ পৰা ল'ৰাটোৱে খোৱা বোৱা কৰা নাই মানে চিন্তা কৰিব নালাগে এই মহানগৰীতে জন্ম তাৰ আহিব দিয়া ইমান কিয় চিন্তা কৰি আছা দিন দুপৰ ইমান চিন্তা কৰিব লাগেনে দিন দুপৰ হৈ থকা নাই এতিয়া সন্ধিয়াই লাগিবহি আহি আৰু আপুনিও তাক ইমান আণ্ডাৰ এষ্টিমেট কৰি নাথাকিবচোন সি সলনি হৈছে বহুত ডাঙৰ হৈছে ল'ৰা এতিয়া আৰু চাওক পাৰিলে সোনকালে তাৰ বিয়াখন পাতি দিব লাগে পাগলা হৈছে নেকি চাকৰি বাকৰি কামানি উমানি একো নাই বিয়া কৰাই ঘৈণীয়েকক খুৱাব কি জনসংখ্যা কমিছে বুলি এনেই চিঞৰ বাখৰ কৰি থাকিলে নহব নহয় তোমাৰ কথাটো কিন্তু 60 অনাই সঁচা হৈৰা বেলেগৰ কথা কৈছো তাৰ বয়সৰ ইমান পৰে 3 জনীমান আনিলে হয় মোৰ বয়সৰ 6 জনীমান আনিলে হয় দেউতাৰ বয়সত 12 জনীমান আনিলে হয় কথাটো মই ভাবিব লাগিব কি ভাবিব লাগিব কি ভাবিব লাগিব হা ছজনীৰ কথা ভাবিব লাগিব তেৰিকা মই সেইটো কথা ক'ব যোৱা নাই মই আজিলৈকে এজনীৰ পৰা দুজনী কৰিব পৰা নাই কি ক'লে কলিতা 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 এই বজ্জাতৰ হাত দি বুজিছা আই কলিতা এবলা তেৰি মোৰ ক'ত ভুল হ'লে মা কচোন মই কিবা ভুল কৰিছো নেকি ভুল কৰিছো নেকি
ভুল কৰি হ'ব ই কথা কবলে আহিছে হা কলিতাক দম দি কথাৰ পৰা পলাবলে আহিছে হা মই পিজি খুলুতে গম পাইছো নহয় অ কলিতা আমাৰ মুনক দেখিছিলা নেকি বাৰু নাই দেখা নহয় কমত গেছি নেকি অ দে তেৰি মই টিকটৰ ডিউটি দিছিলো ইমান হুলস্থুল লাগছি নহয় লাটি গেছাছ কৰিব লাগা আছে বহুত দুখ পাইছি হা আমাৰ ইউটিউব পাইছে নেকি মুন অ মুন তাতে আছিল নেকি অ তো ভাল বস্তু আঁঠুৰ মূৰতে পাই বুলি ভাবে নেকি হা ভাল বস্তুৰ কাৰণে অকণমান কষ্ট কৰিবই লাগিব মৌ খাওঁতে দুই এক ময়ে পিন্ধিবই ইমান হুলস্থুল কৰিলে নহব নহয় অ মুনলৈ ফোন এটা কৰোচোন কিবা হল ও বেজগো এটা মোহে হল ও কাকুতিদা কিবা বেজুর কথা কলাক মুর কথা কলাক মা কসম মা আকু বুঝি পনা হে তয় কো বুঝি পাব না লাগে তয় তো রুমত যা মুখা ধু গই তোর মুখন গুন হইছে হয় মানে মো বেজর হট তেরিকা তোক যাব কইছু যা ইয়ার পা ইবেজ জি কথা কব লাগে না কথা তো হলো লাগে কলিউ তো হয় বেটা তোক মই বেজর দ্বারা ঠিক সে দিয়েছো হয় মেকুরি বনাই দিম নহয় শিয়াল বনাই দিম নহয় জালখলিয়া বনাই দিম মুঠৰ ওপৰত তোক মই কিবা বনামেই হেৰি এবাৰ ভাৰাতীয়া ইণ্টাৰভিউ লৈহে দিম ইণ্টাৰভিউ মই ল'ম একদম আৰ্মি পুলিচ এইবিলাকৰ ইণ্টাৰভিউ হোৱা দি ইণ্টাৰভিউ হ'ব আমাৰ ঘৰৰ চোতালত একদম খালী গাৰে ভোকে পিয়াহে গোটেই দিনটো ভাৰাতীয়াবিলাক বহি লাইন পাতি থাকিব শুনিছে হেৰি হেৰি শুনকচোন হেৰি Yes, please. Hey, ভাল খবৰ এটা আছে। বা এই বহুত ভাল খবৰ। নহয় তেনেহলে আও তেনেহলে আমি লটাৰী টকা পাইছো। কিমান পাইছো? 1 কোটি, 100 কোটি, 1000 কোটি, বহুত কোটি। নহয় তাতকৈ ভাল খবৰ। তাতকৈ ভাল খবৰ? অ। আৰা তুমি কিবা একাডেমি জাতীয় এৱাৰ্ড পাইছা নেকি? ই এৱাৰ্ড পাবলৈ ইমান কষ্ট কৰিব নালাগে নহয়। দুই একৰ লগত লেলিয়াই লেলিয়াই কথা পাতক। ফোনত ভাল বেয়া খবৰ লওক। বাস এৱাৰ্ড আহি যাব। আচ্ছা তেনেহলে হেৰি মুন্নে টিকট পালে বুইছে উফ ৰাম নদাই বেজক ফোন এটা কৰি মই কথাটো খবৰ দিওঁ হেৰি মুখলৈ কি ভেবা লাগি চাই আছে নদাই বেজ অহাটো ফাইনেল সেইটো ভাল কথা নহয় নেকি আৰা পুলিচৰ লাঠি চাৰ্জ সি খুব খালে নেকি অ সেইটো সুধিবলৈ নহ'ল নহয় এই হ'ব দিয়ক অকণমান কষ্ট হ'বই আৰু সেইটোনো কি কথাটো আপুনি ভাবি চাওকচোন নদাই বেজ আহিব আহি আপোনাৰ ভাড়াঘৰৰ বন্ধ দুৱাৰ খুলি দিব মথাউৰি ভাঙি বানপানী সুমুৱা দি আপোনাৰ ঘৰলৈ ভাড়াতীয়াৰ সোঁত পব কি যে ভাল লাগিব নহয় বুইছে হেৰি এইবাৰ ভাড়াতীয়া ইণ্টাৰভিউ লৈহে দিম ইণ্টাৰভিউ মই ল'ম একদম আৰ্মি পুলিচ এইবিলাকৰ ইণ্টাৰভিউ হোৱা দি ইণ্টাৰভিউ হ'ব আমাৰ ঘৰৰ চোতালত একদম খালী গাৰে ভোকে পিয়াহে গোটেই দিনটো ভাৰাতীয়াবিলাক বহি লাইন পাতি থাকিব আৰু এই বৰা কেওঁ ইহঁতিও মানে বৰ সুবিধা লয় ভাৰাতীয়াক ভাড়াত দিম বুলি কৈ দালালি কৰি পইচা খায় হয় নেকি মোৰ কল্পনাতহে হেয়া দেখিলে বেজৰ কামাল নাহোতে হেঁচা ঠেলা আৰম্ভ হৈ গ'ল আহিলে কি হ'ব গম পালেই নহয় অহাৰ লগে লগে কিন্তু আপুনি ভালকৈ আদৰ অভ্যৰ্থনা কৰিব দেই কৈ দিলোঁ মুখখনেৰে যি টি কথা বুকি নাথাকিব অকণমান জুখি মাখি কথা ক'ব বৰ আন্তৰিকতাৰে গোটেই কামখিনি কৰিব লাগিব বৰ জয়াল কিন্তু দেই মনত ৰাখিব ঠিকেই কৈছা ৰিহাৰ্চেল কৰিব লাগিব এই মুন আহি নাপালে যে মুন আহিব ৰ'ব কামটো হৈ গ'ল যেতিয়া আহিব আৰু হে প্ৰভু হে নদাই প্ৰভু
তোমার অপার কৃপা আর দে হে প্রভু। ইমান ভক্তি এনেকৈ থাকিলে দেখোন নদাই বেজ গুচি এদিন নদাই বাবা হৈ যাব। জয় নদাই বাবা কি জয়। হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম উইল সো কিচমিচ বেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকোফিলস মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ফলিনি নেরোলেক সুরক্ষা চকি অর্নাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।